মোৰ এটি স্বৰচিত কবিতা শিৰোনাম দুখৰ গীত। মোৰ বিশ্বাসৰ মুখখন হেৰুৱাই পেলাইছো, তোমাক বিশ্বাস কৰিবলৈ প্ৰয়োজন। এবাৰ তোমাৰ কথা ভাবিছিলো, এই সকলোবোৰ গড় নীলা চকুত ভ্ৰম ভয়ত বহি থকা, আৰু তুমি মোক ওপৰলৈ টানি আনিবা, তোমাৰ ফাটি যোৱা বুকুৰ মাজত টানকৈ বান্ধি ৰাখিবা। মোৰ ক্ষীণ হৈ যোৱা প্ৰভাতত তুমি চকু পানী নটকিবা। এতিয়া তুমি মিছা কথা কোৱা, মোৰ মনৰ সেই চৰাইটোক হত্যা কৰিছা। তাৰ নিৰাপদ নিৰ্বিকাৰ আকাশৰ উৰণ ৰুদ্ধ কৰিছা। ৰঙা ৰঙেৰে গজা পাখি ভাহি থকা তললৈ ভয়ংকৰ নিস্তব্ধতাৰ দেউকাজক কৰিবলৈ এদিন তুমিও মোৰ দৰেই ভাল পোৱা বুলি দাবী কৰিছিলা। তথাপিও মোৰ হৃদয়ত কেৱল কোলাহলে হুলস্থুল কৰে। অতীতৰ প্ৰতাৰণাৰ বিষাক্ত বুলি মই দেখা নাপাওঁ। তুমি তোমাৰ মিছা অভিনয় কৰিছা। ফাটি যোৱা হৃদয়ৰ দুখবোৰৰ দৰে ছটিয়াই দিয়া কান্দি থকা পৃথিৱীৰ খোলাটোৰ তলত। ক্ষমাৰ তলত গভীৰ উশাহ লয় ফুলি উঠে শকৰ এটি আঘাতপ্ৰাপ্ত শিল। মূল বিশ্বাসৰ সকলো আবেগ ধ্বংস কৰা। আনকি চিঞৰবোৰো য'ত হৈ থাকে, তাত চেপি ধৰা হয় মোৰ মাতটো। কথা কবলৈ অচল হৈ পৰে। কলিজাটো যদিও মাংসৰ দ্বাৰা নিৰ্মিত, মোৰ মৌনতা বাঢ়ি যায় যেতিয়া তোমাৰ প্ৰতি প্ৰেম হয়। সেই চৰাইটোৰ দৰে আধা উৰা মাৰে। নিৰ্যাতিত আকাশৰ পৰা মোক খৰিত কৰি মোক নিঃশেষ কৰা হৈছে কীৰ্তৰ মাজভাগত। ধন্যবাদ।